কান্দি নিজক পকা কৰাটো তেনেই সহজ, কিন্তু এটুকুৰা জুই বুকুত লৈ মুখত হাঁহি থকাটোৱে বহুত কঠিন। সপোন প্ৰত্যেকে দেখে, কিন্তু সপোনবোৰ পূৰ কৰা ভাগ্য প্ৰত্যেকৰে নাথাকে। অলপতে কান্দি পেলোৱা মানুহৰ সৰল মনৰ হয়, আৰু এই সৰল মনৰ মানুহে জীৱনত কষ্টও বহুত পাব লগা হয়। যিয়ে দোকা দিয়ে তেওঁ চতুৰ হ'ব পাৰে, কিন্তু যি দোকা খায় তেওঁ বুৰ্বক নহয়, তেওঁ হ'ল বিশ্বাসী। সকলো কথাৰ উত্তৰ কথাহাৰে দিয়া নাযায়, কিছুমান কথাৰ উত্তৰ মনতাৰেও দিয়া যায়। যিমানে ডাঙৰ হৈছোঁ আনন্দবোৰ সিমানেই দূৰত হেৰাই গৈছে।